Namaskar, my name is Srimati Nazitora Bori. She started her enterprise, Chandana Industries, in the year 1984. She chose entrepreneurship to overcome her financial hardship. In the process, she also ended up helping her husband financially, and she was able to secure a comfortable future with quality education for her children. পিছত গৈ দেখিলোঁ মোৰ উদ্যোগটো ধীরে ধীরে বহুত মানুহে আদর্শ হিচাপে লবলৈ ললে তাৰ মাজতে মই এবাৰ মোৰ মাৰ পৰা এখন কাপোৰ পাইছিলোঁ মোৰ দেউতাই সাংস্কৃতিক কাৰণে গাঁৱত বনাবলৈ দিয়া এনেকুৱা এটা চেম্পল মোৰ মায়ে মোক দিছিলে সেই কাপোৰখনৰ আৰ্হিতে মই ডিজাইনবিলাক প্ৰথম আৰম্ভ কৰিলোঁ ওচৰে পাজৰে যিমান শিপিনী আছে তেওঁলোকক মই শিক্ষা দিলোঁ মই যেতিয়া মোৰ কাপোৰবিলাক বাহিৰত বিক্ৰী কৰিবলৈ গৈছোঁ যেনেকৈ IIT প্ৰগতি মৈদামত মই লৈ গৈছোঁ সেইবোৰ ডিজাইন বাহিৰৰ মানুহে বহুত পচন্দ কৰিছে সেইটো সময়তে মোক গভৰ্ণমেণ্টৰ ফালৰ পৰা অকণমান শিক্ষা দিলে যে বাইদেউ আপুনি অকল এণ্টাৰপ্ৰিনাৰশ্বিপ হ'লেই ৰুৰেল ডেভেলপ কৰিব নোৱাৰিব আপুনি NGO টাইপৰ এটা ছচাইটি খোলক মই এতিয়া দুইটাই কৰোঁ NGOটো চলাওঁ মই চন্দনা ইণ্ডাষ্ট্ৰিও চলাওঁ আৰু লগতে মই হেণ্ডলুম টেক্সটাইলৰ আণ্ডাৰত শান্তিপুৰ ৰূপজ্যোতি বুলি এটা 100 শিপিনী লগত লৈ পেলাই সেইকেইটা কামো চলাওঁ মই সেই তিনিটাৰ সংমিশ্ৰণত যিমানখিনি মোৰ প্ৰডাকশ্যন হয় সেইবিলাক মই বাহিৰত দিওঁ টাইপেৰে লয় আৰু বাহিৰতো মোৰ এক্সিবিশ্যন কৰি দিয়ে যেনেকৈ অষ্ট্ৰেলিয়াতো আছে কিছুমান লণ্ডনলৈও যায় আমেৰিকালৈও যায় 1998 মোক এটা নৰ্থ ইষ্ট হেণ্ডলুম টেক্সটাইলৰ টুৱেদি লণ্ডনৰ পৰা এগৰাকী লৰ্না বিৰচাম বুলি NIFT চিনিয়ৰ লেকচাৰ পঠিয়াইছিলে অসমলৈ তেওঁ এৰীৰ ওপৰত কেনেকৈ নেচাৰেল ডাই কৰিব পাৰে সেইটো আমাক 1998 পৰা 2000লৈ শিকালে 3 বছৰ তেওঁৰ পৰাই শিক্ষাকেইটা আমি পাইছিলোঁ যিখিনি আমি প্ৰডাক্ট হ'ল তেওঁকেই দিছিলোঁ তেওঁ লণ্ডনত বিক্ৰী কৰিছে বাহিৰত বিক্ৰী কৰিছে আৰু সেই আৰ্হিতে আমি গাঁৱৰ শিপিনীবিলাকক শিকালোঁ গাঁৱৰ শিপিনীবিলাকে নিজে নিজে এটা ঘৰত সেইবিলাক বস্তু তৈয়াৰ কৰি তেওঁলোকৰ অভাৱবিলাক দূৰ কৰিব পৰাকৈ তেওঁলোকে এটা এটা ঘৰ চলাব পৰাকৈ তেওঁলোকে আৰু এতিয়া দেখিছোঁ হেণ্ডলুমটো অকল ডমেষ্টিকতে থকা নাই আমাৰ হেণ্ডলুম প্ৰডাক্টটো গোটেই আন্তঃৰাষ্ট্ৰীয় বজাৰখনে বিচাৰে ভাল ভাল যিবিলাক ক্ৰিটিকেল ডিজাইন য'ত পাৱাৰলুমে বনাব নোৱাৰে সেইকেইটা ডিজাইন হেণ্ডলুমত আহে সেই ডিজাইনকেইটা আমি শিকাই আছোঁ বনাই আছোঁ মিনিমাম মই 25,000 শিপিনীক ট্ৰেইনিং দিছোঁ এতিয়ালৈকে মই 84ৰ পৰা এতিয়ালৈকে মোৰ 38 ইয়াৰ্ছ হৈছে সেই কামটো মই নিয়মমতে অৱসৰ ল'ব লাগিছিলে কিন্তু মই ল'ৰা ছোৱালীৰ নিচিনাকৈ ভাল পাওঁ কামটো কাৰণে মই কৰি আছোঁ উঠি অহা ল'ৰা ছোৱালীবিলাকক সেইটোও দেখুৱাব বিচাৰিছোঁ তেওঁলোকে চবেই চাকৰিমুখী নহয় উদ্যোগমুখী হওক এখন উদ্যোগ গঢ়ি পেলাই তেওঁ নিজেও জীয়াই থাকিব পাৰিব তেওঁ 10 জনক জীয়াই ৰাখিব পাৰিব আৰু ইয়াৰ চিগতে মই এটা কথা কওঁ IIE মোক দুবাৰকৈ ট্ৰেইনিং দিছে এটা নৰ্থ লখিমপুৰত দিছে তেওঁ স্কিল ডেভেলপমেণ্টৰ ওপৰত এটা ধেমাজি ডিষ্ট্ৰিক্টত দিছে চিল্কৰ ওপৰত IIE অকণমান মোক হেল্প কৰিছে যেনেকৈ শিপিনীবিলাকক ট্ৰেইনিং দিয়া 1998 মই IIEৰ পৰা ট্ৰেইনিঙো লৈছিলোঁ মই উঠি অহা ল'ৰা ছোৱালীবিলাকক সেইটো চাজেষ্ট কৰিব বিচাৰোঁ তেওঁলোকে যিটো কাম কৰে তেওঁলোকৰ শ্ৰদ্ধা ভক্তি মৰম ধৈৰ্য সহ্য থাকিব লাগিব যিহেতু মই আজি 38 ইয়াৰ্ছ এইটো কাম কৰি আহিছোঁ যেনেকৈ ডাক্তৰে টেবলেট দিয়ে সেই কামটো মোক টেবলেট দি আহিছে এই কামটো নকৰিলে মোৰ মনটো ভাল নহয় মই শুই উঠাৰ পৰা সেইটো কামেই চিন্তা কৰোঁ শুওঁতেও এইটো কামেই চিন্তা কৰোঁ কোনখন ডিজাইন দিওঁ কোনখন কাপোৰ ধুনীয়া হ'ব কোনজনী ছোৱালীয়ে পিন্ধিলে ভাল লাগিব সেই অনুপ্ৰেৰণাই মোক টানি টানি আনি আছে আজি মোৰ 70 বছৰীয়া হ'বলৈ হ'ল আৰু কিমান দিন মোক টানি আনিব মই নাজানো মই চবকে সেইটো চাজেষ্ট কৰিছোঁ এনেকুৱা এটা উদ্যমেৰে এনেকুৱা এটা আগ্ৰহেৰে যদি কাম কৰিব বিচাৰে চবেই ছাকচেছফুলি হ'ব গতিকে সেইখিনিয়ে কৈ মোৰ জীৱনৰ জাৰ্ণিটো থুলমূলকৈ আপোনালোকক কৈ মই সমাপ্ত কৰি ল'ম থেংক ইউ This case study video was presented to you by Indian Institute of Entrepreneurship. To celebrate India completing 75 glorious years of independence, Azadi ka Amrit Mahotsav.